নমস্কাৰ সকলোকে ইউটিউব জগতলৈ স্বাগতম জনাইছোঁ। আনদিনাৰ দৰে আজিও মই এটা কবিতাৰ সৈতে তোমালোকৰ মাজলৈ আহিছোঁ। এই আমি কবিতা আবৃত্তি কৰিব খুজিছোঁ কবি প্ৰণৱ কুমাৰ বৰ্মা, আবৃত্তিকাৰ যুগপ্ৰকাশ বিচি। কবিতাৰ শিৰোনাম চিঠিবোৰ ঘূৰাই নুখুজিবা। চিঠিবোৰ ঘূৰাই নুখুজিবা, চিঠিবোৰ নাথাকিলেও তুমি যাব পাৰিবা যিহেতু তুমি যাম বুলি ভাবিছা। তুমি যাবা যলৈকে চিঠিবোৰ তাত চাই হ'ব মাত্ৰ। মই কিদৰে সহ্য কৰিম অপমৃত্যুৰ চিঠিবোৰক? চিঠিবোৰ ঘূৰাই নুখুজিবা। প্ৰথম চিনাকি পিছৰ প্ৰথম চিঠিখনত তোমাৰ আঙুলি কঁপিছিল, দ্বিতীয় চিঠিখনত সম্বোধন সলনিৰ অনুমতি লৈছিলা তুমি, তৃতীয় চিঠিখন তোমাৰ টোপনহীনতাৰ উপাখ্যানেৰে ভাৰাক্ৰান্ত আছিল, চতুৰ্থখন চিঠিত তুমি আৱিষ্কাৰ কৰিছিলা নিজকে যে তুমি নিঃসংগ, তুমি বিখন্ন, তুমি শূন্য। ইখনৰ পিছত সিখন চিঠিত তুমি তোমাক উপচাই পেলাইছিলা ঠিক আঘোণৰ পথাৰৰ দৰে। সেই চিঠিবোৰ আপোন জনৰ দৰে মোৰ ড্ৰয়াৰত সযতনে আছে। মোৰ দিন যাপনত চিঠিবোৰে তোমাৰ অভাৱকে পূৰণ কৰিছে। চিঠিবোৰেই মোক আৱেগ দিছে, চুমা দিছে, স্বপ্ন দিছে। চিঠিবোৰেই মোক জীৱন দিছে, গুণগুণাই গান শুনাইছে। ৰাতিপুৱাৰ চাহকাপ চিঠি, ৰাতিপুৱাৰ খবৰ কাগজ চিঠি, ৰাতিৰ শুভৰাত্ৰিৰ চিঠি, ফুলি থকা বাগিচাখন সিও চিঠি, আৰু চিঠিতে তোমাৰ উপস্থিতি মোৰ চৌপাশত। চিঠিবোৰ ঘূৰাই নুখুজিবা। এখন চিঠিত তুমি লিখিছিলা যে কুঁৱলী এটা বন্দৰত তুমি মোৰ চকুৱালি কেৱল দেখিছিলা, বসন্ত ৰাষ্ট্ৰবলত তুমি দেখিছিলা মোক, আঁঠুত মুখ গুজি বহি থকা। তাৰ পৰাই তুমি ধাৰণা কৰিছিলা মই আপাত চঞ্চল ভিতৰি বিখন্ন মানুহ। ইমান দীঘল চিঠিবোৰ তুমি কি গৰজত লিখিছিলা? পৰীক্ষাৰ সময়তো লিখিছিলা, ক'ব নোৱাৰা বহুতো কথাই তুমি চিঠিত আঁকিছিলা আখৰে। উজ্জ্বল ৰাতিপুৱাৰ দৰে চিঠিবোৰে মোৰ হেৰাব ধৰা দিনবোৰক বান্ধি ৰাখিছে। চিঠিবোৰ তুমি ঘূৰাই নুখুজিবা। কিছুমান চিঠি আছিল অভিমানী, মোৰ কুন্দুলাই বোবা যেন উচুপি উচুপি। কিছুমান আছিল জীৱনৰ শতকীকৰণ। প্ৰতিখন চিঠিৰে মই আছিলোঁ একমাত্ৰ প্ৰেমিক। চিঠিবোৰ মোৰ ড্ৰয়াৰত সযতনে আছে। তুমি চিন্তা নকৰিবা তোমাৰ চিঠিবোৰৰ ভৱিষ্যতক লৈ। চিঠিবোৰ মোৰ আত্মা আৰু জীৱনৰ উপনাম। চিঠিবোৰ ঘূৰাই নুখুজিবা। ধন্যবাদ। কবিতাটো যদি শুনি ভাল লাগিল, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। সদায় এনেদৰে তোমালোকৰ মাজলৈ এটা নতুন কবিতাৰ সৈতে আহি থাকিম। আজিলৈ শুভৰাত্ৰি। ধন্যবাদ।